আজি ৰণ আৰু লোলাৰ পঞ্চদশ খণ্ড পাঠ কৰিব ওলাইছো। ৰাতিপুৱা উঠি ৰণে মুখ ধুই মাকক জনালে যে সি চুকচুকিক পানী দিবলৈ ওলাইছে। পানী দিবলৈ গৈ সি চুকচুকিৰ গঁৰালত মূৰটো সুমুৱাই ইফালে সিফালে চালে। চুকচুকি গঁৰালৰ ভিতৰত নাছিল। মাকে সাজি দিয়া বাঁহটোত চুকচুকিয়ে কণী এটা পাৰি থৈছে। ৰণে কণীটো দেখি ইমান আচৰিত হৈছিল যে সি অলপ সময় মন্ত্ৰমুগ্ধ হৈ ৰৈ গ'ল। সি কণীটো হাতত লৈ চুকচুকি চুকচুকি বুলি মাতিব ধৰিলে। কৰবাৰ পৰা চুকচুকি দৌৰি আহিল। সি কণীটো দেখুৱাই সুধিলে, এইটো তুমি পাৰিছা? ইমান ধুনীয়া, ক'তো দাগ এটা নাই। মই এইটো লৈ যাওঁ আৰু মাক দেখুৱাই আহোঁ। তুমি এতিয়া পানী খোৱা বুলি কৈ ৰণ মাকৰ ওচৰলৈ গ'ল। মাকে ৰণে চুকচুকিৰ লগত কথা পতা শুনি আছিল। তেওঁ ওলাই আহিলত ৰণে কণীটো মাকক দেখুৱাই সুৰ লগাই গাব ধৰিলে। হাঁহৰ কণী দীঘলীয়া, কাছৰ কণী গোল, তাৰ মাজত চুকচুকিৰ কণী আহি লগালে গণ্ডগোল। দেউতাকে ৰণৰ মাত শুনি ভিতৰৰ পৰা চিঞৰি সুধিলে, চুকচুকিয়ে সোণৰ কণী পাৰিছে নেকি অ' ৰণ? ৰণে শিশুসুলভ সৰলতাৰে দেউতাকক উত্তৰ দিলে, সোণৰ নহয় দেউতা, ৰূপৰ, বগা কণী। মই এইটো আজি মিছক দেখুৱাবলৈ স্কুললৈ লৈ যাম কিন্তু। মাকে ৰণে কণীটো স্কুললৈ নিয়া পৰিকল্পনাটো বাদ দিয়াবৰ বাবে ক'লে, মোৰ হাৱাই চেণ্ডেলযোৰৰ এপাত বিচাৰি পোৱা নাই। তুমি সেই পাত বিচাৰি মোক সহায় কৰিব পাৰা। ৰণে কণীটো মাকৰ হাতত দি চেণ্ডেল বিচৰাত লাগিল। অলপ পৰ বিচৰাৰ পিছতে সি লোলাই কিবা এটা কামত ব্যস্ত হৈ থকা দেখিলে। সি ওচৰলৈ যোৱাত লোলাই মাকৰ চেণ্ডেল পাত এৰি তাৰ ওচৰলৈ আহিল। সি লোলাক কোলাত লৈ ক'লে, মাক মই এতিয়া কি ক'ম হা? তুমি এইটো বেয়া কাম কৰিছা। মায়ে তোমাক শাস্তি দিব, সেইটো কিন্তু গম পাইছো। ৰণে লোলাক কোলাত তুলি দেউতাকক কথাটো জনালে। দেউতাকে ক'লে, সকলো কুকুৰ পোৱালীয়ে কেতিয়াবা ডাঙৰ কুকুৰে এনে আচৰণ কৰে অ'। পোৱালীবিলাকৰ এনে কৰাৰ কাৰণ কেইবাটাও। প্ৰথমতে সিহঁতে নেজানে যে কি খাব লাগে আৰু কি খাব নালাগে। দ্বিতীয়তে সিহঁতক নিৰাপদ আৰু উপযুক্ত চোবাই খোৱা খেলনা নিদিয়াৰ বাবে এইটো কৰে, যিটো আমাৰ লোলাৰ নাই, ৰণে যোগ দিলে। আৰু তৃতীয়তে সিহঁত যদি বিৰক্ত হয়, কিবা কথাত বেয়া পাই থাকে, তেতিয়াও যি টি বস্তু কামুৰিব ধৰে। চতুৰ্থতে সিহঁতক মাকৰ ওচৰৰ পৰা আঁতৰাই অনাৰ বাবে বিচ্ছেদ উদ্বিগ্নতাত ভুগিলেও এনে কৰিব পাৰে। আৰু সৰু ল'ৰা ছোৱালীৰ দৰে দাঁতৰ কুটকুটনি মাৰিবলৈও এনে কাম কৰে। সিহঁতে প্ৰায়ে হাৱাই চেণ্ডেল কামুৰে, কাৰণ হাৱাই চেণ্ডেলত এটা গুণ থাকে আৰু হাৱাই চেণ্ডেলবোৰো কোমল। ৰণে অনুতপ্তৰ দৰে মাত উলিয়াই দেউতাকক ক'লে, প্লিজ তুমি মাক বুজাই দিবাচোন এইবোৰ কথা। লোলা ডাঙৰ হ'লে এনেবোৰ কাম নকৰে বুলিও ক'বা কিন্তু দেই। কাহিনীটো কণ্টিনিউ কৰিম, চাই থাকিব আগলৈ। বহুত ধন্যবাদ।